মৰ্নিং এভৰিওৱান। চ' আজি আমি আনিছোঁ এইফালে চোৱা, আজি আমি এইফালে কোৰ্টফিল্ডখন দেখাই দিছোঁ। এইটো কোৰ্টফিল্ড, আমি ৰৈ আছোঁ ৰাতিপুৱা, আমি পিকনিকলৈ ওলাম এতিয়া। চ' বাছটো অলপ দেৰি হৈছে, আমাৰ লগৰখিনি ইতিমধ্যে ওলাই আহিছে, ইহঁত গাড়ী চাই কোনটো এইটো চলিছে। অঁ চ' আমাৰ লগৰ পিনাক্ষী আহি আছে, ৰৈ আছে আমাৰ কাৰণে, বেছি দীঘলীয়া কৰিব নোৱাৰোঁ, নহ'লে তাই আকৌ গালি পাৰিব আমাক। চ' সোনকালে যাব লাগে, বাই বাই। চ' এয়া পিনাক্ষী, শি ইজ পিনাক্ষী, হেল্ল' চে, তাই গা ভাল নাই, শি ইজ উইক টুডে, বাট ষ্টিল শি হেজ কাম ফৰ দ্য ফ্ৰেণ্ড ফৰ দ্য পিকনিক। চ' গাড়ী দ্য কাৰ ইজ কেম ৰাইট নাও, উইল গ' ৰাইট নাও এণ্ড দেন অ'কে উইল কেন ইউ লেটাৰ অন। অ'কে এছএমএছত কৈছোঁ, আমি ঘৰলৈ আহি পালোঁ। এই আমাৰ মাজত আমাৰ টপাৰ দেই সুদৰ্শন, শ্ৰীদীপ, মৃগাংক, মোৰ নাম বিশাল, আমি আহি পালোঁ ইয়াত। এইটো আমাৰ কেমেৰামেন আমাৰ অংকুৰ গগৈ, অংকুৰ ছেত্ৰী, চৰি অংকুৰ ছেত্ৰী, আৰু ৰানীশ পিছফালে আমাৰ কেমেৰামেন। হেল্ল' ৰানীশ, অলপ দেখাই দে নিজক নিজক, ভালে লাগিছে, আমি অলপ ফটো চটো মাৰোঁ। বিশালে এতিয়া ৰেষ্ট হাউচলৈ লৈ যাব, হয় নাই? যাম আমি এতিয়া, বিশাল ৰাস্তাটো অলপ দেখাই দিয়া। তেনেকৈ কৰিলে ইমানো চবলৈ লাজ লাগে না। বিশালে এতিয়া আমাৰ ৰেষ্ট হাউচ দেখাব নোৱাৰিলে, বাকী ৰেষ্ট হাউচটো আমি বন্ধ পালোঁ, চ' সেইটো কাৰণে আমি যাব নোৱাৰিলোঁ। চ' আমি ইয়াত তলত এই পানী এটা চলি আছে, আমি তালিকা আহিছোঁ, তাত আমি ফটো অলপ মাৰিম। আপোনালোকে এই অংকুৰে আমাৰ ফটো মাৰি আছে,